চাইছে কল্যাণ আলমীৰ ইউটিউব চেনেল আজি মই এইটো ভিডিঅ'ত আপোনালোকক ক'ম ডিব্ৰুগড় ইউনিভাৰ্চিটি ফাৰ্ষ্ট চেমৰ যোনটো বি এ বি এছ চি বি কম যোনটো আপোনালোকৰ প্ৰি ৰেজিষ্ট্ৰেশ্যন হৈ আছে ৰেজিষ্ট্ৰেশ্যন আপোনালোকৰ কিছুমান বন্ধুসকল আপোনালোকৰ যোনটো ছাবজেক্ট চিলেকশ্যন কৰিবলৈ প্ৰব্লেম হৈছে এই ছাবজেক্ট চিলেকশ্যন কৰিব লাগে কেনেকৈ আৰু কি কি ছাবজেক্ট চাবজেক্ট চিলেকশ্যন কৰিব লাগে এইটো ভিডিঅ'ত আজি সম্পূৰ্ণ ক'ম তে ভিডিঅ'টো শেষলৈ আছে আৰু বন্ধুসকল প্লিজ চেনেলটো ছাবছক্ৰাইব কৰিলে ছাব্সক্ৰাইব কৰক লাইক কৰক আৰু শ্বেয়াৰ কৰিবলৈ পাহৰি যাব আৰু বন্ধুসকল কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে মোৰ এ টু জেড ডেছক্ৰিপশ্যন বক্স কৈ থোৱা আছে আপোনাৰ ডেছক্ৰিপশ্যন বক্সত লিংকটো ক্লিক কৰক ক্লিক কৰি সেই ভিডিঅ'টো চাই লওক আপোনালোকক কেনেধৰণে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে সেইটো ভিডিঅ' কৰি থৈ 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 আছে তেতিয়া আজি এইটো ভিডিঅ' ডিছকাছ কৰিম কেনেকুৱা আপোনালোকে আপোনালোকৰ যোনটো প্ৰব্লেম হৈছে আপোনালোকৰ ছাবজেক্ট চিলেকশ্যন কৰিবলৈ সেইটো প্ৰব্লেমৰ ওপৰত আজি মই ভিডিঅ'টো বনাইছোঁ আৰু এই ভিডিঅ'টো হয় সেইটো বিষয়ে কোৱা হ'ব অন্য একো কোৱা নহয় সেইবাবে আপোনালোকৰ যদি ৰেজিষ্ট্ৰেশ্যনত কেনেকুৱা কৰিব লাগে সেইটো ভিডিঅ' ডেছক্ৰিপশ্যন বক্সৰ লিংক আছে তাত গৈ আপুনি চাই লওক ভিডিঅ'টো আৰু সেই ভিডিঅ'টো চাই পিনে এইটো ভিডিঅ'টো আহিব নহ'লে আপোনালোকৰ একো প্ৰফিট নহ'ব আৰু সেই ভিডিঅ'টো চালেহে আপোনালোকৰ লাভ হ'ব বুলি মই আশা আছে ত' ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ তে আপোনালোকে চাওক আপোনালোকৰ মোবাইলত ক্ৰম ব্ৰাজত আপুনি পেজটো অন কৰিব লাগিব পেজটোত লিখিব লাগিব ডিব্ৰু এক্সাম ডট ডিব্ৰু তাৰপিছত আপোনালোকে কি বুলি ক'ব লাগিব ডিব্ৰু একজাম ডট ইন বুলি চাৰ্চ কৰিব চাৰ্জ কৰি পিনে প্ৰথম লিংকটোত ক্লিক কৰি ল'ব পাৰ পিছত ইয়াত কিছুমান ইণ্টাৰটাকশ্যন আছে সেইটো ভিডিঅ'ত আপোনালোকে কৈ থৈ আছে ইণ্টাৰডাকশ্যনৰ বিষয়ে সবিশেষ কৈ থাকে সেই ভিডিঅ'টো চাই ল'ব বন্ধুসকল সেই ভিডিঅ'টো চালোঁ বহুত ল'ব এতিয়ালৈকে মোৰ চেনেলটো ছাবছক্ৰাইব কৰা নালাগে ছাবসক্ৰাইব কৰক লাইক কওক আৰু শ্বেয়াৰ কৰিবলৈ পাহৰি যাব ইয়াৰ চাওক বন্ধুসকল একদম তলত শুদ্ধ নম্বৰ তলত একদম দেখুৱাইছে আপোনালোকৰ আই কনফাৰ্ম ডেট আই হেভ ইউৰ ৰেড এইটো মানে ক্লিক কৰি দিয়ক ক্লিক কৰাৰ পিছত ৰেজিষ্ট্ৰেশ্যন অপশ্যনটো ক্লিক কৰি দিয়ক এতিয়া আপোনালোকে চাওক আপুনি যদি আগৰ ৰেজিষ্ট্ৰেশ্যন কৰিছিলে ৰেজিষ্ট্ৰেশ্যন কৰিছে আপোনালোকে তেতিয়া আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন মোবাইল নাম্বাৰ পাছপ'ৰ্ট দিব লাগিব আৰু কেপচা কৰ্ডটো ইয়াত বঢ়াই দিব লাগিব আপোনালোকে লগ ইন হৈ যাব এতিয়া মই সেই আগৰ ৰেজিষ্ট্ৰেশ্যন কৰি থকা মোৰ লগ ইন আইডিটো বঢ়াই দিছোঁ আপোনালোকে এই ভিডিঅ'টো চাই থাকক মই লগ ইন কৰি লৈছোঁ চাওক বন্ধুসকল এতিয়া মই আপোনালোকৰ যোনটো মোৰ লগ ইন কৰি ল'লোঁ লগ ইন কৰাৰ পিছত মই পে'জটো লগ ই কৰাৰ পিছত আপোনালোকে এনেও এণ্টাৰ পেজ পাব ইয়াত আপোনালোকে চাওক প্ৰথমত কি কয় আপোনালোকৰ ডিষ্ট্ৰিক্টটো চিলেকশ্যন কৰিব লাগিব ডিষ্ট্ৰিকটো কোনটো হয় আপুনি সেইটো চিলেকশ্যন কৰি ল'ব লাগে বন্ধুসকল যিটো ডিষ্ট্ৰিক্ট আপোনালোকে দেখিছে যোৰহাট শিৱসাগৰ ডিব্ৰুগড় তিনিচুকীয়া অথৰ মাজুলী যি হয় আপোনালোকৰ সেইটো ধেমাজিত যি হয় লখিমপুৰ আপোনালোকৰ যি হয় সেইটো চিলেকশ্যন কৰি ল'ব চিলেকশ্যন কৰাৰ পিছত মই এনেই শিৱসাগৰত চিলেকশ্যন কৰি লৈছোঁ তাৰপিছত আপোনালোকৰ যোনটো ক স্কুলৰ নেমটো আহি যাব সম্পূৰ্ণ স্কুলৰ নেমটো আহি যাব চাওক ইয়াত যি যি স্কুল আছে শিৱসাগৰ ডিষ্ট্ৰিকত কক চৰি কলেজ আছে শিৱসাগৰ ডিষ্ট্ৰিক্টৰ যি যি কলেজ আছে চব কলেজ আহি যাব ইয়াত আমালোকে চাই ল'ব ইণ্ডিয়াৰ বেছটো এনেকুৱা ধৰণৰ কলেজটো অহাৰ পিছত আপোনালোকে আপোনালোকে এইটো চিলেকশ্যন কৰি ল'ব আপোনালোকে যোনটো কলেজ হয় সেইটোত মই ক'ব নোৱাৰিম কলেজটো হোৱাৰ পিছত আপোনালোকৰ কোনটো ডিপাৰ্টমেণ্ট হয় যাওক বেচিলাৰ অফ কমাৰ্চ বেচেলাৰ অফ আৰ্টচ যি হয় এই কমাৰ্চ হ'লেও কমাৰ্চ চিলেকশ্যন কৰিব আৰু আৰ্টছ হ'লেও আৰ্টছ চিলেকশ্যন কৰিব চি বি এছ ই লিখিত যে অনাৰ্চ হয় নাই মেজৰ হয় নাই সুধিছে মেজৰ হ'লে মেজৰ হয় আৰু নন মেজৰ হ'লে নন মেজৰ এতিয়া আমাৰ অকল এইটো পাছ আমাৰ যে ৰেগুলাৰ ৰেগুলাৰ হয় ৰেগুলাৰ একজাম যোনটো হয় ফাৰ্ষ্ট ছেমিষ্টাৰ বি এ যিটো বি এ হ'লে বি এড চিলেকশ্যন কৰিলে মানে এনেকুৱা আহিব আৰু যদি কমাৰ্চত চিলেকশ্যন কৰে এনেকুৱা আহিব আৰু তাৰপিছত আপোনালোকে কি কৰিব লাগিব আপোনাৰ যোনটো কমালচাৰী ছাবজেক্ট যোনটো আপোনালোকৰ কম্পালচাৰী ছাবজেক্ট আহি গৈছে ইংলিছ আছিছ এইবোৰ আহি গৈছে কম্পালচাৰী ছাবজেক্ট সেইটো আপোনাক কম্পালচাৰী ছাবজেক্ট ল'বই লাগিব আপুনি চেঞ্জ কৰিব নাই এতিয়া মেইন পইণ্টটো আহিছে চাওক আপোনালোকে এই মেইন পইণ্টটো আহিছে এই তিনিটা এই তিনিটা চিলেকশ্যন কৰিবলৈ বন্ধুসকলৰ বহুত প্ৰব্লেম হৈছে সেইকাৰণে শেষলৈকে চাওক কিন্তু বন্ধুসকল প্লেজ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাছিল ছাবসক্ৰাইব কৰক লাইক কওক আৰু শ্বেয়াৰ কৰি ল'ব পাৰি যাব শ্বেয়াৰ কৰিলে চাওক মোৰ মটিভেচন পায় এনেধৰণৰ মটি ভিডিঅ' বনাবলৈ আৰু মই ভিডিঅ' কমেণ্টৰ ওপৰত ভিডিঅ'টো বনাইছোঁ সেইকাৰণে মই আপোনালোকৰ প্লে' চেনেলটো ছাবসক্ৰাইব কৰক আৰু ভিডিঅ'টো শ্বেয়াৰ কৰক যিমান পাৰে চাওক তাৰপিছত আপোনাৰ কৰ্চ চি অ' আৰ এ এইটো আপোনালোকৰ ছাবজেক্টটো নেম দিবলৈ কৈছে মেজৰৰ যোনটো ছাবজেক্ট নেম আপোনাৰ যোনটো মেজৰ হয় এইটো ছাবজেক্টটো নেম দিবলৈ কৈছে ছাবজেক্টৰ কোনটো ছাবজেক্টৰ মইতো ক'ব নোৱাৰিম এইটো মই চাওক ছ'চিয়লজি হ'লে দুটা মেজৰ ল'লে বোলে মেজৰ দুটা চইচ কৰিব পাৰিম আপুনি যোনটো ছাবজেক্ট নেম সুধিবলৈ চাইছে ছচিয়লজি অফ ইণ্ডিয়া আৰ এইটো আপোনালোকৰ যোনটো ছাবজেক্ট নেম ছাবজেক্টৰ যোনটো নাম হয় মেজৰ হয় মেজৰ এই দুটা মেজৰ আপোনালোকৰ মেজৰ হয় এইকেইটা মেজৰ দেখিছে আপোনালোকে মেজৰ হ'ব এই দুটা প্ৰথম দুটা মেজৰ হয় আৰু লাষ্টত হৈছে আপোনাৰ পাছ কৰ্চৰ হয় পাছ কৰ্চত যোনটো ছাবজেক্ট হয় আপোনালোকে পাছ কোৰ্চ স্কিল হৈছে সেইটো চিলেকশ্যন কৰি থাকে আপোনাৰ পাছটো কৰ্চ দি লয় সেইটো চিলেকশ্যন কৰিব পাৰে আপোনালোকে পাছ ক'ৰ্চত তাৰপিছত আপোনালোকে ছেফ কণ্টিনিউ অপচনটো কিলেক্ট কৰিলে আপুনি হৈ যাওক কিন্তু বন্ধুসকল মই ৰিকমেণ্ডেড কৰিম আপোনালোকক যদি এটা সুধিম মই ক'বলৈ বিচাৰিম যে আপোনালোকে ছাবজেক্টটো চিলেকশ্যন কৰা আগত আপুনি টিচাক সুধিলেও বাৰু ভালকৈ আপোনালোকৰ ছাবজেক্ট যি হয় আপোনালোকক সুধি লওক আপোনালোকে চাওক ভুলকৈ ফিল আপ নকৰিব ভুলকৈ ফিল আপ কৰিলে বহুত খেলি মেলি দিব সেইকাৰণে আপোনালোকে প্ৰথমে সুধিলক আপোনাৰ টিচাৰক সুধি ল'ব আপোনাৰ যোনটো আমাৰ যোনটো ছ'চিয়লজি আছে ছ'চিয়লজি ডিপাৰ্টমেণ্টত সুধি ল'ব আৰু মানে কি কি ল'ব লাগে চাবজেক্টখিনি তেওঁলোকে ভালকৈ কৰি দিব ভিডিঅ'টো কৰিলে চাওক আপোনালোকে তেতিয়া মানে খেলি মেলি নহয় মানে মই এতিয়া যি ক'ম আপোনালোকক সেইটো বঢ়াই দিব আৰু খেলি মিলি হৈ যাব সেইবোৰ মানে টিচাৰক মানে সুধি মানে আপোনাৰ প্ৰফেচক সুধিলে বাৰু আপোনাৰ ডিপাৰ্টমেণ্টৰ হেড প্ৰফেচাৰ সুধিলে তেওঁলোকে ধুনীয়াকৈ কৰি দিব আপোনালোকে ধুনীয়াকৈ ক'লে আপুনি ফিল আপ কৰি ছেভ ছেভ কণ্টিনিউ অপশ্যন ক্লিক কৰিলে আপোনাৰ হৈ গ'ল তাৰপিছত অপশ্যনতে আপোনাৰ ফটো আৰু চিগনেচাৰ আপলোড কৰিব লাগে এছ ইংলিছ আৰ্টটো আপলোড কৰিলে আপোনালোকৰ হৈ গ'ল আপোনাৰ কি কৰিব লাগিব আৰু নালাগে সেইবাবে আপোনালোকে চাক প্ৰথম আমালোকক সুধি লওক সুধিলাৰ পিছত ভাল হ'ব মই ৰিকমেণ্ডেও কৰিম আপুনি সুধি ল'বত মই বিচাৰিম সুধি ল'ব আপুনি টিচাৰ প্ৰফেছাক সুধি লোৱাৰ পিছতে মানে কৰিব নহ'লে আপোনাৰ এতিয়া কৰিছিলে মই কৰিছিলোঁ আপোনাৰ ঘৰত যোনটো প্ৰব্লেম হ'বলৈ খেলি মেলি অলপ ছাবজেক্ট চিলেকশ্যন কৰিব ওল্টা ওল্টা আৰু পিছতকৈ পৰীক্ষা দিবলৈ নাপাব আপোনালোকে সেইকাৰণে আপোনালোকে টিচাৰক আপোনাৰ প্ৰফেছাক সুধি ল'ব আৰু সুধি পিছতে আপোনাৰ ফৰ্মটো ফিল আপ কৰিব সেইটো আজিলৈ মোৰ ভিডিঅ' ইমানতে ভিডিঅ' ভাল লাগিলে অনুভৱ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ পাহৰিব ধন্যবাদ